এখন ফার্ম চলিবলে ডেইলি পয়সা লাগিব হয় ফার্মখন চলাবলে হলে ফার্মখনৰ পৰাই এটা টাইমত আপোনাৰ এনেকুৱা পয়সা লাগিব যিটো পয়সা আহিলে আপুনি ফার্মখন চলি থাকিব পাৰিব আজি ভিডিঅটোত আপোনালোকে হেতুৱে গম পাব যে কেনেকৈ কুকুৰা পালন কৰি আপুনি ডেইলি এটা পয়সা আহিব পাৰে কুকুৰাৰ বাই প্ৰডাক্ট দুটা হয় এটা হল মাংস আৰু এটা হল কণী আৰু ইনকিউবেটৰ এটা কৰাৰ প্ৰচেছ আছে হেতু প্ৰচেছত মনে যাওক পোৱালি বিক্ৰী কৰা হেতু অলপ বেলেগ ধৰণৰ এটা সেক্টৰ হৈ যায় যদি ডাইৰেক্ট ফার্মিং লাইনত চাই দুটা প্ৰডাক্ট আছে এটা হল কুকুৰাৰ কণী আৰু এটা কুকুৰাৰ মাংস আপুনি যিটো মাংসৰ কাৰণে বিকে সো কেনেকৈ কৰিলে আপুনি কুকুৰাৰ পয়সা একো কেনেকৈ আপুনি একো কুকুৰা পালন কৰি থাকিব পাৰিব আজি ভিডিঅটো হবলৈ গৈ আছে সেয়া ওপৰত সো ভিডিঅটো আৰম্ভ কৰোঁ প্ৰথম পৰা নমস্কাৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আগৰ ভিডিঅ'টোত আপোনালোকে ইমান ভাল কমেণ্ট কৰিলে যে কুকুৰাৰ ওপৰত লাগে কুকুৰাৰ কেনেকৈ পুহিব লাগে গোটেইখিনি বিষয়ে লাগে আৰু সেইখিনি জনাবলৈকে আজি মই আহিলোঁ আমাৰো আজি পোৱালি ভৰাইছোঁ নতুনকৈ এটা বেচ ভৰোৱা হৈছে এতিয়া এইখিনিত দিছোঁ 125টা এইফালে দিছোঁ 125টা ত' আপোনাৰ ইয়াতে সোণালী ভৰাইছোঁ 250 আৰু ইয়াত আনিছোঁ এইবাৰ প্ৰথম ট্ৰাই কৰিছোঁ কয়লাৰ আনিছোঁ 50টা ট্ৰাই কৰি চাওঁ কয়লাৰখিনি কেনেকুৱা হয় ওচৰলৈ দেখা কয়লাৰখিনি এয়া কয়লাৰ আমি ইয়াত কৰোঁতে কি কৰিছোঁ প্ৰথম অৱস্থাত যেতিয়া আছিলে ইয়াতে আমি বালি তলত বালি দিছোঁ আপুনি ফলিয়াটো দিব পাৰে যি ইচ্ছা যিটো মানে আকৌ কাঠগুড়াও দিব পাৰে মই কিন্তু বালি দিওঁ কেলৈ বালি মোৰ ইয়াতে কনষ্ট্ৰাকচন চলি আছে কাৰণে সহজলভ্য হয় মোৰ বালি আৰু পেপাৰ দিছোঁ বালি দি পেপাৰ দিছোঁ ওপৰত আৰু ইয়াৰ ড্ৰিংকাৰ এটা আৰু ফিডাৰ এটা পঞ্চাছটাৰ কাৰণে দিছোঁ চ' এইখিনি কেনেকৈ দিয়া হৈছে আৰু লাইটৰ ব্যৱস্থা কৰি দিম ৰাতিলৈ লাইটৰ অলৰেডি ছেটিং কৰি থোৱা আছে ইয়াৰ ওপৰত এখন বস্তা দি দিয়া হ'ব যি পায় আৰু এভেইলেবল যি থাকে আমি বস্তা দিওঁ ত' মানে কম খৰচত বস্তুটো এইকেইটা হ'ল এনেকুৱাকেইটা বনাবলৈ আপোনাৰ এইখন প্লেইন চিট থাকে এখন 4 ফুটৰ প্লেইন চিট 3 ফুটৰ প্লেইন চিট থাকে সেইখন আনি কাটি লৈ এনেকৈ ঘেৰা এটা বনাই ল'ব আপোনালোকে এইকেইটা এবাৰ বনাই লৈ যেতিয়া আপোনালোকে ধৰি লওক বৰ্ডিং কৰা হৈ গ'ল তাৰপিছত আপুনি এইখন যদি ভালকৈ ৰাখি দিয়ে নহয় বাৰ বাৰ চলি আছে এতিয়া এইটো আমি বনোৱাই চাগে আমাৰ এবছৰমানে হ'ল ত' চলি আছে আমাৰ 5টা বনাই থোৱা আছে মই একচুৱেলি 600-700কৈ ভৰাইছিলোঁ কিন্তু কি হয় মৰ্টেলিটিটো বাঢ়ি যায় ইমান বেছি হ'লে আপোনাৰ মেইনটেইন কৰিব দিগদাৰ হয় কষ্টিং বাঢ়ি যায় একেলগে বহুত টকা পইচা দৰকাৰ হয় ত' সেইকাৰণে কম কমকৈ কৰোঁ আজিকালি এতিয়া মই যদি এটা ঘৰে থাকিলে হয় ফাৰ্মিং কৰিবলৈ কুকুৰাৰ কাৰণে তেতিয়া মোৰ কি হ'লে এটা বেচে মই যদি 300 কুকুৰা ভৰাইছোঁ সেই 300 কুকুৰাই আপোনাৰ ডাঙৰ হোৱাৰ পিছতে আকৌ মই বেছি ভৰাব পাৰিলোহেঁতেন ত' সেইকাৰণে আপোনালোকে বৰ্ডিং ঘৰটো সদায় বেলেগ কৰি ল'ব এতিয়া মোৰ বৰ্ডিং কৰা ঘৰ হ'ল এইটো ইয়াত মই বৰ্ডিং কৰোঁ এতিয়া আমি অকণ বাহিৰলৈ যাওঁ বাহিৰৰ পৰা বস্তুখিনি দেখাই আছোঁ এটা আমি বৰ্ডিং কৰোঁ বৰ্ডিং কৰিলে ইয়াতে কি হৈছে আমি ধুনীয়াকৈ ইয়াত আৰু দুটা লগাব পৰা স্কোপ আছে মানে মোৰ আৰু দুটা আছে ত' গোটেইখিনি লগাই মেলি ইয়াত আমি এৰাউণ্ড 700-800লৈকে আমি বৰ্ডিং কৰিব পৰা প্ৰভিজন আছে কিন্তু আমি ভৰাইছোঁ এতিয়া 300 কুকুৰাহে ইয়াতে 21 দিন ৰখাৰ পিছত যেতিয়া কুকুৰাখিনি ভেকচিনখিনি কমপ্লিট হ'ব তাৰপিছত মই কুকুৰাখিনি ইয়ালৈ দি দিম এইটো ঘৰত কুকুৰাখিনি দি দিছোঁ ইয়াতে থাকিব কুকুৰাখিনি মিনিমাম 600 গ্ৰামমান হোৱালৈকে মই কুকুৰাখিনি ইয়াত ৰাখিম মানে ইয়াতে কি হয় কথাটো আপোনালোকে চাওক মই প্ৰথম কৰিছিলোঁ ফ্ল'ৰ তললৈ দেখুৱা মই ফ্ল'ৰ কৰিছিলোঁ কিন্তু ফ্ল'ৰ কৰোঁতে কি হ'ল বহুত চফা কৰিব লাগে তাৰপিছত মই মাটি এগাৰ ইয়াত ভৰাই দিলোঁ এতিয়া দিছোঁ কিন্তু এনেকৈ চফা কৰিবলগীয়া নহয় ইয়াত যেতিয়া ধৰি লওক 600 গ্ৰামমান হৈ গ'ল মতাখিনি বা মাইকীখিনি 600 গ্ৰাম হৈ গ'ল এতিয়াতো অলৰেডি এইখিনি ৱেট 0.5 কেজিমান পাইছে আৰু ধৰি লওক 10-15 দিনত আমি এইখিনি কি কৰিম শ্বিফ্ট কৰিম বেলেগ এটা ৰুমলৈ আৰু সেই ৰুমটো মই আপোনালোক দেখাই দিওঁ তাৰপিছত এইখন কেনেকৈ বনাইছোঁ কি হয় গোটেইখিনি বস্তু দেখাওঁ তাত গ'ল 21 ডেইজ বৰ্ডিং ৰুমত 21 ডেইজ ৰখাৰ পিছত আমি তাত থলোঁ ধৰি লওক আৰু আপোনাৰ আনাডাৰ 1 মাহ মানে আপোনাৰ হৈ গ'ল 51 ডেইজ হৈ গ'ল তাতে হা তাৰপিছত যেতিয়া 600 গ্ৰাম হৈ গ'ল কুকুৰাখিনি 51 ডেইজত যদি 600 গ্ৰাম হৈ গ'ল তাৰপিছত আমি কুকুৰাখিনি আনো ইয়ালৈ এইটো ৰুম হ'ল অকল মোৰ কি হৈছে ইয়াতে কণীৰ কাৰণেহে মই কুকুৰাখিনি কৰি আছোঁ ইয়াত কি কৰিছোঁ এইখিনি চাংখন দিয়া হৈছে কাৰণ কুকুৰাখিনি ওপৰত থাকিবলৈ ওপৰত থাকিবলৈ চাংখন দিয়া হৈছে তেতিয়া বেমাৰ আজাৰ বহুত কম হয় আৰু ইয়াতো একে ছেম তলত আমি ভৰাই দিছোঁ মাটি পকাৰ ওপৰত মাটি ভৰাই দিছোঁ যাতে সেই লেতেৰাটো নহয় সদায় সদায় চফা কৰিব নালাগে নহ'লে এনেকুৱাকৈ চফা কৰিব লাগে নহয় আপুনি যদি পকা কৰে বহুত বেছিকৈ চফা কৰিব লাগে চ' ইয়াতে আপুনি ঘৰটো বনোৱাৰ ষ্টাইলটো মই দেখাইছোঁ চাওক ওপৰফালে দেখিছে এনেকৈ আপুনি নৰ্মেল যেনেকৈ বনাই ঘৰটো তেনেকৈ বনাব পাৰে আৰু ইয়াত মই ড্ৰিংকাৰ ফিডাৰ অলপ বেছিকৈ দি থোৱা আছে চাওক কাৰণ ইয়াতে মানে কি হয় নহ'লে জুচ বাগৰ হয় সিহঁতৰ মাজত খোৱাৰ কাৰণে ইয়াত যেতিয়া 600 গ্ৰাম তাত যেতিয়া কুকুৰাখিনি হৈ গ'ল তাৰপিছত মই কুকুৰা গোটেইখিনি ইয়ালৈ ভৰাই দিওঁ 600 গ্ৰামৰ পিছত তাৰপিছত কি হয় মতাখিনি যিখিনি সোনকালে ডাঙৰ হয় সেইখিনি আমি বিকি দিওঁ যিখিনি খুব ধুনীয়া এখন বজাৰ আছে মই বজাৰৰ বিষয়ে পিছত গৈ আছোঁ কি কৰিব লাগিব আপোনালোকে আৰু ইয়াত আপুনি দেখিছে যিমান মেক্সিমাম দেখিছে আপোনাৰ মাইকী কুকুৰা আছে কাৰণ মতাখিনি অলৰেডি চেল অফ কৰা হ'ল আৰু সেইখিনি মোৰ ধৰি লওক আৰু 20 দিনমানৰ পিছত মই সেইখিনি বিকিব পাৰিম তেতিয়া এটা বেটছ মানে কণ্টিনিউৱাছ প্ৰচেছ হয় এইটো এইখিনিৰ পিছত সেইখিনি পিছত এইখিনি আকৌ ধৰি লওক 1 মাহৰ পিছত আকৌ এইখিনি ভৰাম এইখিনি তালৈ যাব এনেকুৱা এটা ৰটেশ্যন প্ৰচেছ ইয়াত আহি পিনি মানে লাষ্টত কুকুৰাখিনি ইয়াত এখিনিও থাকি যাব অকল মাইকী কুকুৰাখিনি আৰু সেইখিনি আমি কণীৰ কাৰণে ৰাখিছোঁ কিমান ফিট লাগে কি লাগে মই গোটেই কথাটো ডিটেইলছটো আপোনাক কৈ আছোঁ চাই থাকোঁ আপোনাৰ ভিডিঅ'টো ত' এইটো হ'ল মোৰ প্ৰচেছটো আৰু মই ইয়াত নেট মাৰি দিছোঁ নেটখিনি দেখাই দিওঁ নেট মাৰি দিছোঁ গ্ৰীণ নেট মাৰি থোৱা আছে কেলে মানে বতাহত বহুত কিবা কিবি ধৰি লওক ভাইৰাছে চাই পাৰি যিমান পাৰি ইয়াত গ্ৰীণ নেটখনে প্ৰটেকশ্যন কৰে কুকুৰাখিনি এনেকৈ গ্ৰীণ নেট মাৰি দিছোঁ যিমান পাৰি যেনেকৈ পাৰি আপোনালোকে কভাৰ কৰি দিব য'ত যেনেকুৱা সুবিধা হয় মোৰ গোটেই ঘৰটোৰ লেংথ হ'ল 96 ফুট আৰু বহলটো হ'ল 20 ফুট
বিশ ফুট বহল 96 হয়। সো সিহঁতে মানে বহুত কুকুৰা ৰাখিব পাৰে, কিন্তু মই ইভেন মই আগতে 1600লৈকে কুকুৰা ৰাখিছিলোঁ, কিন্তু এতিয়া লাহে লাহে কমাই দিছোঁ। কিয়? মানে নহ'লে মৰ্টেলিটি বহুত বেছি হয়, মেইনটেইন কৰিবলৈ বহুত দিগদাৰ হয়। আৰু এতিয়া যেতিয়া 300 কুকুৰা ডাঙৰ কৰিম, 300 কুকুৰা ডাঙৰ কৰাৰ পিছত তালৈ যাব, তাৰপৰা এনেকৈ চলি থাকিব। এতিয়া মই আপোনালোকক ফাৰ্মিঙৰ বিষয়ে ডিটেইল বস্তুটো বুজাই আছোঁ। আপোনালোকে যদি কুকুৰা পালন কৰিম বুলি ভাবে, প্ৰথম আটাইতকৈ দৰকাৰী বস্তুটো হ'ল কুকুৰা পালনৰ ক্ষেত্ৰত আপোনাৰ ইনভাৰ্টাৰটো। প্ৰথম আপুনি ইয়াত ইনভাৰ্টাৰ এটা লাগিব আপোনাৰ ফাৰ্মত। কি হয়, কিন্তু থোপ মাৰি দিয়ে কুকুৰাখিনি। যেতিয়া আপোনাৰ থোপ মাৰি দিব কুকুৰাখিনি, কুকুৰা প্ৰথম মৰে কিয়? এই থোপ মাৰি মৰাটো মৰে অকল ঠাণ্ডা পোৱাৰ কাৰণে। এতিয়া যিহেতু গৰম দিন, চ' এতিয়া খুব ভাল দিন। আৰু আজি মই কুকুৰা ভৰাইছোঁ 30 টকাকৈ সোণালী কুকুৰা। আমি যেতিয়া কৰিব ন, যেতিয়া আপোনাৰ সেই টাইমিং এটা আছে সকলো বস্তুৱে, মানে আপুনি এনেকৈ প্লেন কৰিব, এই সোণালী কুকুৰাখিনি আপুনি মেক্স টু মেক্স আপুনি 75 ডেজ হওক, 75 দিনত আপুনি বিকিব পৰা হয়। চ' আপুনি এনেকৈ প্লেন কৰিব লাগিব যে যদি মই এতিয়া বিহুত বিকিব লাগে, মাঘৰ বিহুত বিকিব লাগে, মই ভৰাব লাগিব কুকুৰা অক্টোবৰৰ লাষ্টত, মানে নৱেম্বৰ পালোঁ, ডিচেম্বৰ পালোঁ, একদম মাঘৰ বিহুত ধুনীয়াকৈ আপুনি বিকিব পৰা হয় মাঘবীয়াকৈ, তেতিয়া দামো উচিত মূল্য পোৱা যায়। ফাৰ্মিং কৰিলে প্ৰথম টেকনিক আপোনালোকে কেতিয়া কুকুৰা ভৰাব লাগিব সেই বস্তুটো জানিব লাগিব, আৰু তেতিয়া কুকুৰাৰ দাম কমি থাকে। কাৰণ আৰু নেক্সট মানে কি হয় ফাৰ্মৰ ক্ষেত্ৰত, আৰু যিহেতু সকলোৱে জানে যে বেমাৰ, কুকুৰা বেমাৰ কেতিয়া লাগে, ফাগুনৰ যেতিয়া বতাহ বলে তেতিয়া খুব বেমাৰ হয়, আৰু সেই বেমাৰ হৈ যোৱাৰ পিছত কুকুৰাৰ দামটো খুব বেছিকৈ বাঢ়ে। সোণালী কুকুৰা মই 260 টকাতো বিকিছোঁ, সোণালী কুকুৰা মই 350 টকাতো বিকিছোঁ। কথাটো সেইটোৱে, আপুনি এতিয়া কেতিয়া টাইমিঙত বিকিব লাগিব সেইটো জানিব লাগিব। চ' আপুনি মোক, মই কওঁ যে আপোনালোকে মাঘৰ বিহুৰ পিছত বিকিবলৈ কুকুৰা কৰক, মাঘৰ বিহু প্লাছ মাঘৰ বিহুৰ পিছত, মানে যেতিয়া ফাগুনৰ বা আহি ফাগুন আহিব, মাঘ ফাগুন মাহটো সোমাব, তেতিয়া যি হয় আমাৰ কুকুৰাবিলাক চাব খুব জুপুকা মাৰে, সেই টাইমত আপুনি কুকুৰাখিনি ৰাখিব পাৰিব লাগিব। এতিয়া প্ৰথম থাকে এটা 7 দিনত ভেকচিনেশ্যন থাকে, নেক্সট 14 দিনত ভেকচিনেশ্যন থাকে, নেক্সট 21 দিনত ভেকচিনেশ্যন পূৰা ক্লিয়াৰ হৈ যায়। 21 দিনলৈকে আপুনি মানে কুকুৰাখিনি বৰ্ডিঙত ৰাখিব পাৰিলে ভাল। যদি বেছি লোড হৈ যায় আপুনি এৰি দিব পাৰে, এই ঘৰটোত এৰি দিব পৰা ব্যৱস্থাও আছে, কিন্তু আমি যিমান পাৰোঁ বৰ্ডিঙত ৰাখোঁ, ৰাগিলে আৰু এটা বৰ্ডিং দি দিম, কাৰণ তেতিয়া মানে থোপ মৰা মৰ্টেলিটিটো বহুত কমি যায়, থোপ মাৰি নামাৰে, মৰ্টেলিটিটো কমে। ইয়াৰ ধৰি লওক ইয়াতকৈ অলপ যেতিয়া ডাঙৰ হৈ গ'ল, তেতিয়া আমি আৰু এটা বৰ্ডিং দি দিম, তেতিয়া আমি ধুনীয়াকৈ এনেকৈ মেইনটেইন কৰিব পাৰিম। আৰু কুকুৰাৰ দামটো হ'ল, যেতিয়া কম দাম হৈ থাকে তেতিয়া কুকুৰা ভৰাব লাগে, কাৰণ মই 40 টকালৈকেও সোণালী কুকুৰা ভৰাই পাইছোঁ। কাৰণ যি এটা টাইমত দেখিব, যেতিয়া কুকুৰা আপুনি বেছি ডিমাণ্ড হৈছে, তেতিয়া কুকুৰা পোৱালি দাম 40 টকা হৈ যায়। আৰু আমি মাৰ খাই আছোঁ কেলৈ জানে, ব্ৰইলাৰ ব্যৱসায়ত চাব আপুনি, যেতিয়া ব্ৰইলাৰ বেছি দাম হৈ থাকে তেতিয়া চবেই পোৱালি হয়, যেতিয়া চবৰ পোৱালিবিলাক ডাঙৰ হৈ গৈ তেতিয়া ব্ৰইলাৰ দামেই নাইকিয়া হয়। ফাৰ্মিঙত একজেক্টলি এইটো হৈ আছে। চ' ফাৰ্মিং কৰিবলৈ বেছিকেইটা পইচা লাগিব আপোনাৰ ওচৰত কুকুৰাখিনি। এতিয়া মই 300 কুকুৰা ভৰাইছোঁ, 300 কুকুৰা ভৰাওঁতে মোৰ কুকুৰাখিনিৰ কষ্টিং ধৰি লওক এভাৰেজ যদি মই 30 টকাকৈ ধৰোঁ, 9000 টকা প্লাছ বৰ্ডিংখিনি মোৰ আছিলে, সেইকাৰণে মোৰ কষ্টিং নাই ধৰা। প্লাছ যদি মই দানা কওঁ, এটা কুকুৰাই মিনিমাম 150 টকা দানা খাব, 150 টকা দানা খাব পৰাকৈ 1 কেজি হোৱালৈকে আপুনি সেইখিনি কেপিটেল আপোনাৰ ওচৰত থাকিব। চ' আপোনালোকে কেলকুলেশ্যন কৰি লওক যে মোৰ যদি 300 কুকুৰাই মই দানা খুৱাবলৈ হ'লে আপোনাৰ 45,000 টকা লাগিব 150 টকাকৈ। যদি আপোনালোকে নিজৰে কেলকুলেশ্যন কৰি লওক, আপুনি যদি ভাবিছে যে মোৰ ওচৰত 15,000 টকাহে আছে, চ' আপুনি 100 কুকুৰাই ভৰক, প্লেনিং কৰি 100 কুকুৰাত 15 প্লাছ 3,000 টকা 18,000 টকা লাগিলে, খুচুৰা খুচুৰা কৰি মেলি আপোনাৰ 25,000 টকা লাগিব। চ' সেইটো আপোনালোকে প্লেন কৰি ল'ব যে কেনেকৈ আপুনি প্ৰগ্ৰেমটো কেনেকৈ কৰিব। 1 কেজিটো চাইজটো আপুনি কৰিব লাগিব, 1 কেজি তলত বিকিলে মানে 900 গ্ৰামৰ পৰা বিকিলে আপোনাৰ প্ৰফিট থাকে আৰু। চ' 150 টকা কুকুৰাটো খালে জানা, প্লাছ আপোনাৰ নিজে যেতিয়া কৰি আছে, মই নিজে কৰা বুলিয়ে কৈছোঁ, 150 টকা কুকুৰাটো খালে প্লাছ পোক পোৱালিটো 30 টকা গ'ল, 180 টকা হ'ল, প্লাছ আৰু দৰৱ চৰব ধৰিলে 20 টকামান দৰৱ, 200 টকামান এটা আপোনাৰ কষ্টিং কৰে। আপুনি যদি নিজে কৰে ধুনীয়াকৈ 1 কেজি চাইজ কৰিব পাৰিলে, এটা কুকুৰাত আপোনাৰ ভাল প্ৰফিট এটা থাকে চাব কৰিব গ'লে। আৰু নিজে যদি নিজৰ দোকান থাকিলে বিকিলেতো আৰু ভাল প্ৰফিট থাকে, কাৰণ এইটোকে একেই 450 টকাকৈ বিকে আজিকালি। ইয়াতে সোণালী কুকুৰা আপোনাৰ 60 দিনতো 1 কেজি কৰিব পাৰে, 75 টু 80 ডেজতো 1 কেজি হয়। মই খুৱাই আছোঁ 75 টু 80 ডেজত 1 কেজি হোৱা, কাৰণ কেলে মই লেয়িঙৰ কাৰণে খুৱাই আছোঁ কুকুৰাখিনি। কাৰণ এই কুকুৰাখিনি যেতিয়া ধৰি লওক যিখিনি মাইকী কুকুৰাখিনি মই নিবিকোঁ, সেইখিনি মই কণীৰ কাৰণে থৈ যাওঁ, আপোনালোকে গম পাইছে। চ' সেইকাৰণে কি হয়, মই সেইটো ফিট খুৱাওঁ, আৰু সেইটো ফিটত দামো কম। আপোনাৰ গডৰেজৰ ফেজ 1 খুৱাওঁ প্ৰথম, তাৰপিছত লেয়াৰ এই 21 ডেজৰ পিছত, মানে 30 ডেজৰ পিছত মই 30 ডেজলৈকে প্ৰি ষ্টাৰ্টাৰ ষ্টাৰ্টাৰ ৰাখিলোঁ। তাৰপিছত মই লাহেকৈ কি কৰোঁ, লেয়াৰ ফিট খাবলৈ আৰম্ভ কৰোঁ। তেতিয়া কি হয়, গ্ৰ'থটো কম হয়, মাংসটো কোৱালিটিটো ভাল হয়। আপুনি খাই যদি চাই নহয় নিজে গম পাব যে লোকেল কুকুৰা আৰু সোণালী কুকুৰাৰ মাজত ডিফাৰেঞ্চ আপোনালোকে কৰিব নোৱাৰে। কিন্তু অকল যদি ব্ৰইলাৰ ফিড আপুনি যিটো এতিয়া যদি মই ষ্টাৰ্টাৰ খুৱাইছোঁ, তাহাঁতৰ যদি ইলাইটে খুৱাই থাকে, তেতিয়া কি হয়, মাংসটো অলপ পাতলা হয়, হাড্ডিকেইডাল কোমল হয়, ফেচবেচিয়া হয়। আৰু আমি লগতে ধানো খুৱাওঁ ফাৰ্মখনত। প্ৰথম আপুনি মানে কুকুৰাই কণী পৰা ব্যৱস্থা এবাৰ কৰি লওক, মানে কি হ'ল, আপুনি চাই লওক। প্ৰথম অৱস্থাত মই কওঁ, আপুনি 100 কুকুৰাই ভৰক বা 200 কুকুৰাই ভৰক, সেইটো নিজৰ ডিচিজন। আপোনালোকে 100 কুকুৰাই ভৰক, 100 কুকুৰাই কি হ'ব, এতিয়া মই মোৰ ক্ষেত্ৰত কৈছোঁ, মই 300 কুকুৰা ভৰাইছোঁ, 300 কুকুৰাৰ ক্ষেত্ৰত কি হ'ব, 150টা মতা ওলাব বুলি প্ৰবেবিলিটি কৰিছোঁ, 150 মাইকী ওলাব বুলি ভাবিছোঁ। চ' 150 মতা কুকুৰা মই 70 ডেজত মই বিক্ৰী কৰিম। হাঁ, 70 ডেজত 150 কুকুৰাৰ ধৰি লওক মৰ্টেলিটি যদি আহেও, মই ধৰিলোঁ 130টা কুকুৰা যদি মই বিক্ৰী কৰোঁ 1 কেজি চাইজত,
130 কেজি মই কুকুৰা বিক্ৰী কৰিব পাৰোঁ আৰু 130 কেজি যদি মই বিক্ৰী কৰোঁ এতিয়া যিটো ৰেট হৈ আছে 320 টকা আপুনি এভাৰেজ 300 টকাই ধৰকচোন 130 কেজি কুকুৰা যদি মই বিক্ৰী কৰিবলৈ হয় আপোনাক মই কেলকুলেশ্যনটো কৈ আছোঁ 130 কেজি ইনটু 300 মানে 39,000 আপুনি 70 দিনত পাব পাৰে হাঁ এই 39,000টো কিন্তু আপুনি 70 দিনত যে পালে সেই মাইকী কুকুৰাখিনি আকৌ আপুনি খুৱাব লাগিব আকৌ নতুন কুকুৰা ভৰাব লাগিব প্ৰথম কিন্তু কুকুৰা পুহিবলৈ 70 দিন সময় আপোনাৰ ওচৰত পইচা লাগিব 70 দিনত আপোনাৰ মিনিমাম 100 কুকুৰা মিনিমাম আপুনি 300 কুকুৰা পুহিবলৈ 70 দিনত আপোনাক 45,000 টকা প্লাছ কুকুৰাৰ যিখিনি আপোনাৰ 45,000 টকা হ'ল দানা হাঁ আৰু কুকুৰাৰ কষ্টিং হ'ল 9,000 টকা প্লাছ আপুনি আৰু নিজে যদি কৰে নিজক বাকী মই মেন পাৱাৰ কষ্ট নধৰোঁ বাকী 2,000 টকাৰ আপোনাৰ দৰৱ মানে 56,000 মানে আপোনাৰ ওচৰত পইচা লাগিব 56,000ৰে কিন্তু আপোনাক ৰিটাৰ্ণ উইদিন 70 ডেইজত আপোনাক 39,000টা ৰিটাৰ্ণ হৈ যাব তাৰপিছত যেতিয়া 39,000টো আপুনি পালে সেই 39,000টো আপুনি কি কৰিব আকৌ পোৱালি আনিলে 300 আকৌ 300 পোৱালি আনিলে আৰু বাকীখিনি আপুনি আকৌ পুহিবলৈ আৰম্ভ কৰিলে তাৰে এই মাইকী কুকুৰাখিনি কিন্তু কেতিয়াও বিক্ৰী নকৰিব মোৰ আইডিয়া মতে হাঁ সকলোৱে বেলেগ বেলেগ ধাৰণা কয় বহুতে কণী সোণালী কুকুৰা কণী কিবা হয় কিন্তু মোৰ কিন্তু সোণালী কুকুৰাই কণী আজি এবছৰ দিন হ'ল কণীয়ে পাৰি আছে চ' সিহঁতৰ লেয়িং কেপাচিটি হ'ল 180 হয় চ' 180 নালাগে আপুনি 150 পাৰকচোন ফাৰ্মখনত এনেকুৱা এটা পইচা লাগে যিটোৱে কণ্টিনিউৱাছ আপোনাক চলি থাকিব লাগিব কাৰণ কিয় মেন পাৱাৰ কষ্ট আছে আপোনাৰ নিজৰ কষ্ট আছে ফাৰ্মখন এটা মানে ইনস্পিৰেশ্যন এটা লাগে ন কণী যেতিয়া আপোনাৰ আহিব ডেইলি আপুনি যেতিয়া 1 কণী পাব তেতিয়া আপোনাৰ পাই যাব ধৰি লওক 7 টকাকৈ যদি বিকে 6 টকাকৈ বিকোচোন 600 টকা পালে আৰু আপোনাৰ এবেগ দানাৰ দাম 1700 টকা চলি আছে মানে 3 দিনত আপোনাৰ এবেগ দানা আহি যায় এই কণী পইচাতে আপুনি গোটেই কুকুৰাখিনিক দানাটো খুৱাব পাৰিব 70 দিনৰ পিছত সেইটো কিন্তু গেৰেণ্টেড হয় আপুনি কাৰণ 70 দিনহে প্ৰথম আপুনি চলাব লাগে তাৰপিছত যেতিয়া আপোনাৰ 70 দিন চলোৱাৰ পিছত যেতিয়া কুকুৰা বিকিলে আকৌ যেতিয়া এটা বেচ ভৰাব আপুনি দেখিব 150-160 ডেইজমানৰ পিছত মানে 5 মাহ 5.5 মাহমানৰ ভিতৰত লেয়িং হৈ যায় চ' আপুনি সেই 5.5 মাহলৈকে আপোনালোকে ধৈৰ্য ধৰি যেতিয়া কুকুৰাখিনি পালন কৰিব কণী যেতিয়া আহিব আপুনি নিজে গম পাব যে কিটো কৰিব লাগে তাৰপিছত আপোনালোকে কিমান কুকুৰা ভৰাই এবাৰ আপোনালোকে কুকুৰাখিনি কণী পৰাই আৰু এটা বেচ ভৰাই লওক তাৰপিছত আপোনালোকে চাওক কিমান কুকুৰা ভৰাব লাগে আপোনাৰ এক্সপিৰিয়েঞ্চ সব হৈ যাব বহুত বেছি ৰিস্ক নল'ব প্ৰথম অৱস্থাত বোলে 1,000 কুকুৰা ভৰাই দিওঁ 500 বিকিম 500 থাকিব 500 কণী 400 পাৰিব নকৰিব দেই ভুলতো নকৰিব প্ৰথম আপোনালোকে 200 ভৰালে আপোনাৰ দানা লাগিব 30,000 টকাৰ দানা লাগিব প্লাছ কুকুৰাৰ কাৰণে 6,000 টকা লাগিল মানে 36,000 প্লাছ কৰিম বুলি 40,000 টকা এটা গ'ল কাৰণ আপোনালোকে নতুনকৈ বনাম এইবিলাকৰ খৰচা আছে চ' 40,000 টকা যদি আপুনি কষ্টিং ধৰে আপোনাৰ সেই 200 কুকুৰা 100 কুকুৰা যদি আপুনি 90টাও বিকে 10টা মৰিলে বুলি ভাবি 90টাও বিকিলে 90 কেজি মানে 27,000 টকা আহিব আকৌ এটা বেছি আপুনি কুকুৰা ভৰাবলৈ কিন্তু আপুনি চিন্তা কৰিব নালাগে 70 দিনৰ পিছত কিন্তু তাতে এটা কথা আপোনাৰ ওচৰত কিন্তু সেই যিটো 200 কুকুৰা ভৰাবলৈ যিটো পইচা লাগিব সেই 40,000 টকাটো কিন্তু আপোনাৰ ওচৰত থাকিব লাগিব নহ'লে খোৱা কুকুৰাৰ গ্ৰ'থটো ভাল নহ'ব চ' মানুহে কয় ফাৰ্মিঙৰ ক্ষেত্ৰত আৰু এটা ভাল ভিডিঅ' এটা বনাম মই আপোনাক ফাৰ্মিং কৰি মানুহ চলিব পাৰে নাই সেইটো বেলেগকৈ কৰিম সেইটো বহুত ডাঙৰ টপিক হ'ব চ' মই যে কুকুৰাৰ বিষয়ে আপোনাক জনালোঁ যে কি কি বেছিক বস্তু লাগে আৰু মই ডিটেইল ভিডিঅ' পোৱালি কেনেকৈ ডাঙৰ কৰিব লাগে কি কৰিলে ভেকচিনৰ ওপৰত কম মই যিখিনি জানো কাৰণ চবৰে ক্ষেত্ৰত বস্তুবিলাক বেলেগ বেলেগ দৰৱৰ কথা ক'বলৈ দিগদাৰ অকণমান বেমাৰবিলাক থাকে বেলেগ বেলেগ ধৰণৰ বেমাৰ থাকে ময়ো বহুত বেলেগ বেলেগ ধৰণৰ বেমাৰ পাইছোঁ মই আপোনাক জাষ্ট মই ফাইনেন্সিয়েল ছাইডটোহে কৈছোঁ ফাৰ্মখন কেনেকৈ চলাব পাৰিব কুকুৰা কৰিলে কি কৰিব লাগিব মই কি কৰি আছোঁ চ' সেইটোৱে কথা আপুনি প্ৰথম কুকুৰা এইখিনি আনি কণী পৰাবলৈ ব্যৱস্থা কৰক কণী পৰালৈকে পোহক তাৰপিছত আকৌ এটা বেচ পোহাবলৈ আপোনাক চিন্তা কৰিব নালাগে চ' কুকুৰাৰ ওপৰত ভিডিঅ'টো আজি এয়া আছিল আপোনালোকে কেনেকৈ বনাব লাগে আৰু তাৰ বিষয়ে ডিটেইল ভিডিঅ' এটা কৰি দিম মই চ' সেই বিষয়ে চাই ল'ব আজি বেছিক কুকুৰা ফাৰ্মিং কেনেকৈ আৰম্ভ কৰিব সেই বিষয়ে আপোনাক জনালোঁ ভিডিঅ'টো যদি চাই ভাল পালে ডেফিনেটলি আপোনালোকে শ্বেয়াৰ কৰিব ফেচবুকত শ্বেয়াৰ কৰিব হোৱাটছএপত শ্বেয়াৰ কৰিব বন্ধুবৰ্গৰ মাজত দিব আৰু এনেকুৱা এনেকুৱা ভিডিঅ'বিলাক আপোনালোকে পাই থাকিবলৈ ডিটেইল ভিডিঅ' নেক্সট ভিডিঅ' মই ছাগলীৰ ওপৰত কৰি আছোঁ গাহৰিৰ ওপৰত কৰিম এভাৰঅল ফাৰ্মিঙৰ ওপৰত কৰিম ফাৰ্ম চলাই এটা পৰিয়াল চলিব পাৰেনে চাকৰি নহ'লে ফাৰ্ম চলাই চলিব পাৰেনে সেই বিষয়েও জনাম বেছিক কিন্তু এটা আপোনাৰ পইচা লাগিব ফাৰ্ম চলাবলৈ কাৰণ ইয়াত ৰিস্ক ফেক্টৰ আছে ফাৰ্মত কিন্তু জীৱ থকা বস্তু বহুত ৰিস্ক আছে চ' সেয়াই আছিল আজি আপোনালোকে যদি শেষলৈকে চালে ভিডিঅ'টো আপোনালোকে ছাবস্ক্ৰাইব কৰি যাবলৈ নাপাহৰিব আৰু ফেচবুকত ফ'ল' কৰি যাবলৈ নাপাহৰিব আৰু শ্বেয়াৰ কৰিব ফেচবুকত ধন্যবাদ থেংক ইউ